যুদ্ধ কাকলৈ সমূহ সমৰত গৌৰৱ পবিত্ৰ কংগ্ৰেছ চৰকাৰে হত্যা কৰিছিল 860 জন শহীদক অথলে গল 860 জন শহীদৰ ত্যাগ কাকলৈ দিশপুৰে শিলমোহৰ মৰাৰ পিছতেই পুনৰ বাক যুদ্ধ তুংগত উঠিছে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা আৰু সাংসদ গৌৰৱ গগৈৰ মাজত বুধবাৰে গৌৰৱ গগৈ তীব্ৰ কটাক্ষ কৰি পবিত্ৰ মাৰ্ঘেৰিটাৰ সমালোচনা তেজাল অসমীয়া যুৱকক হত্যা কৰিছিল কংগ্ৰেছ চৰকাৰে শহীদক গুলিয়াই মৰা কংগ্ৰেছৰ সাংসদে শহীদৰ নাম লবলৈ লাজ অনুভৱ কৰিব লাগে আছো লুৰিণ অথবা অখিল গগৈয়ে কলে মানি লম কিন্তু কোনো কাৰণতে হজম কৰিব নোৱাৰি গৌৰৱৰ ভাষ্য গৌৰৱ গগৈ পাৰ্টিটোৱে আমাৰ তেজাল অসমীয়াক গুলিয়াই গুলিয়াই হত্যা কৰিছিল কংগ্ৰেছে গৌৰৱ গগৈ পাৰ্টিটোৱে আৰু তেওঁ এতিয়া শহীদৰ কথা ক'বলৈ লাজ লগা নাই এইটোতো অদ্ভুত কথা এটা মই অখিল গগৈ ক'লে শুনিম মই সেইটো লুৰিণ জ্যোতি গগৈ ক'লে শুনিম সদৌ অসম ছাত্ৰ সন্থা বা যিটো যিকোনো এটা জনগোষ্ঠীয় মানুহে যদি শ্বহীদৰ কথা কয় আমি শুনিম গৌৰৱ গগৈ কেনে নিলজ্জভাৱে 860 জন শ্বহীদৰ কথা কৈছে তেওঁলোকে গুলিয়াই গুলিয়াই মাৰিছিল গতিকে তেওঁৰ বক্তব্য অতি লজ্জাজনক তেওঁলোকৰ কথা পাতিবই নাপায় আমি শ্বহীদৰ কথা উচ্চাৰণ কৰিবলৈ তেওঁলোকে সাহস কেনেকৈ কৰিলে আচৰিত কথা মঙলবাৰে দিশপুৰত কা বলবৎ কৰাৰ নিৰ্দেশনাক লৈ গৌৰৱ গগৈ ক্ষোভ প্ৰকাশ কৰি কৈছিল 860 জন শ্বহীদৰ গুৰুত্ব প্ৰদান নকৰি 8-9 জনৰ বাবে চৰকাৰৰ গাফিলিটিৰ বাবে NRC ভিতৰত নথকা স্বত্তেও আজি NRC ভিতৰত সোমাবলৈ চেষ্টা কৰিব লাগে কিন্তু এইখন চৰকাৰ কা আইন জৰিয়তে তেওঁলোকৰ ওপৰত আজি বাংলাদেশী এটা দাগ লগাবলৈ বিচাৰিছে আমি তাৰ বাবে এখন চৰকাৰৰ নীতি নিয়ম ওপৰত আজি আমি বিভিন্ন আমি কাৰ্যসূচী হাতত লম গৌৰৱ গগৈৰ মন্তব্যক উভতি ধৰিলে বিধায়ক দিগন্ত কলিতা আৰু হেমাংগ ঠাকুৰীয়াই দুই বিধায়কে এখোজ আগুৱাই গৈ গৌৰৱ গগৈক বুৰঞ্জীৰ কথা জনাৰ বাবে দিলে পৰামৰ্শ সেই শ্বহীদৰ যদি ইতিহাসটো তেখেতে জানে কংগ্ৰেছৰ দিনতে হৈছিল সেইটোতো তেখেতে চাব লাগে কথা তেখেতে বুজিব লাগে তেখেতে সেইকাৰণে বুৰঞ্জী নাজানে ইতিহাসটো নাজানে কাৰণে তেখেতে এনেকুৱা ধৰণৰ কথা কোৱা বুলি মোৰ ভাৱ হৈছে গৌৰৱ গগৈ ডাঙৰে নিজে নিজে ইতিহাস তেওঁ দেখুৱাই দিছে কংগ্ৰেছৰ ইতিহাস যে কংগ্ৰেছে যে 855 জন শ্বহীদ বনি কৰিছিলে এইটো গৌৰৱ গগৈ ডাঙৰীয়া নিজৰ ভাষ্যত ওলাই আহিছে উল্লেখযোগ্য যে দিশপুৰে এতিয়া কাক চূড়ান্ত চিল পোহৰ মৰাৰ পিছত কাক লৈ বিৰোধী আৰু শাসকৰ এনেদৰে দেখিবলৈ পোৱা গৈছে বাক যুদ্ধ এই বাক যুদ্ধই কি ৰূপ ল'ব সেয়া সময়তহে হ'ব লক্ষণীয় গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট যুদ্ধ কাক লৈ সমূহ সমৰত গৌৰৱ পবিত্ৰ কংগ্ৰেছ চৰকাৰে হত্যা কৰিছিল 860 জন শ্বহীদক অথলে গল 860 জন শ্বহীদৰ ত্যাগ কাক লৈ দিশপুৰে শিলমোহৰ মৰাৰ পিছতেই পুনৰ বাক যুদ্ধ তুংগত উঠিছে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা আৰু সাংসদ গৌৰৱ গগৈৰ মাজত বুধবাৰে গৌৰৱ গগৈ তীব্ৰ কটাক্ষ কৰি পবিত্ৰ মাৰ্ঘেৰিটাৰ সমালোচনা তেজাল অসমীয়া যুৱকক হত্যা কৰিছিল কংগ্ৰেছ চৰকাৰে শ্বহীদক গুলিয়াই মৰা কংগ্ৰেছৰ সাংসদে শ্বহীদৰ নাম লবলৈ লাজ অনুভৱ কৰিব লাগে আছো লুৰিণ অথবা অখিল গগৈয়ে কলে মানি লম কিন্তু কোনো কাৰণতে হজম কৰিব নোৱাৰি গৌৰৱৰ ভাষ্য গৌৰৱ গগৈ পাৰ্টিটোৱে আমাৰ তেজাল অসমীয়াক গুলিয়াই গুলিয়াই হত্যা কৰিছিল কংগ্ৰেছে গৌৰৱ গগৈ পাৰ্টিটোৱে আৰু তেওঁ এতিয়া শ্বহীদৰ কথা ক'বলৈ লাজ লগা নাই এইটোতো অদ্ভুত কথা এটা মই অখিল গগৈ ক'লে শুনিম মই সেইটো লুৰিণ জ্যোতি গগৈ ক'লে শুনিম সদৌ অসম ছাত্ৰ সন্থা বা যিটো যিকোনো এটা জনগোষ্ঠীয় মানুহে যদি শ্বহীদৰ কথা কয় আমি শুনিম গৌৰৱ গগৈ কেনে নিলজ্জভাৱে 860 জন শ্বহীদৰ কথা কৈছে তেওঁলোকে গুলিয়াই গুলিয়াই মাৰিছিল গতিকে তেওঁৰ বক্তব্য অতি লজ্জাজনক তেওঁলোকৰ কথা পাতিবই নাপায় আমি শ্বহীদৰ কথা উচ্চাৰণ কৰিবলৈ তেওঁলোকে সাহস কেনেকৈ কৰিলে আচৰিত কথা মঙলবাৰে দিশপুৰত কা বলবৎ কৰাৰ নিৰ্দেশনাক লৈ গৌৰৱ গগৈ ক্ষোভ প্ৰকাশ কৰি কৈছিল 860 জন শ্বহীদৰ গুৰুত্ব প্ৰদান নকৰি 8-9 জনৰ বাবে চৰকাৰৰ গাফিলিটিৰ বাবে NRC ভিতৰত নথকা স্বত্তেও আজি NRC ভিতৰত সোমাবলৈ চেষ্টা কৰিব লাগে কিন্তু এইখন চৰকাৰ কা আইন জৰিয়তে তেওঁলোকৰ ওপৰত আজি বাংলাদেশী এটা দাগ লগাবলৈ বিচাৰিছে আমি তাৰ বাবে এখন চৰকাৰৰ নীতি নিয়ম ওপৰত আজি আমি বিভিন্ন আমি কাৰ্যসূচী হাতত লম গৌৰৱ গগৈৰ মন্তব্যক উভতি ধৰিলে বিধায়ক দিগন্ত কলিতা আৰু হেমাংগ ঠাকুৰীয়াই দুই বিধায়কে এখোজ আগুৱাই গৈ গৌৰৱ গগৈক বুৰঞ্জীৰ কথা জনাৰ বাবে দিলে পৰামৰ্শ সেই শ্বহীদৰ যদি ইতিহাসটো তেখেতে জানে কংগ্ৰেছৰ দিনতে হৈছিল
সেইটোতো তেখেতে চাব লাগে কথা, তেখেতে বুজিব লাগে। তেখেতে সেইকাৰণে বুৰঞ্জী নাজানে, ইতিহাসটো নাজানে কাৰণে তেখেতে এনেকুৱা ধৰণৰ কথা কোৱা বুলি মোৰ ভাৱ হৈছে। গৌৰৱ গগৈ ডাঙৰে নিজে নিজে ইতিহাস তেওঁ দেখুৱাই দিছে, কংগ্ৰেছৰ ইতিহাস, যে কংগ্ৰেছে যে 855 শ্বহীদ বনি কৰিছিলে, এইটো গৌৰৱ গগৈ ডাঙৰীয়া নিজৰ ভাষ্যত ওলাই আহিছে। উল্লেখযোগ্য যে দিছপুৰে এতিয়া কাঠ চূড়ান্ত চিল পোহৰ মৰাৰ পিছত কাক লৈ বিৰোধী আৰু শাসকৰ এনেদৰে দেখিবলৈ পোৱা গৈছে বাকযুদ্ধ। এই বাকযুদ্ধই কি ৰূপ ল'ব সেয়া সময়তহে হ'ব লক্ষণীয়। গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।